ঐতিহাসিক ভাস্কৰ প্ৰিয়ম হাজৰিকা ডাঙৰীয়াৰ এটি কবিতা মই পাঠ কৰিবলৈ ওলাইছোঁ। ক'ৰবাত ভুল হ'লে ক্ষমা কৰিব। কবিতাৰ শিৰোনাম প্ৰেয়সী আগমন। মোৰ ভালপোৱা চহৰখনত নিয়মে নাই, বৰ সাংঘাতিক নিয়ম। তুমি আহিবা বুলিয়ে চহৰখন নিষেধাজ্ঞা আৰোপ কৰিছোঁ। ফুটপাথৰ প্ৰতিটো গলি আঁৰি দিছোঁ এখন নাম ফলক, প্ৰেয়সী আজন্ম আহিব। বাহিৰা মানুহ প্ৰৱেশ নিদিয়ে। সন্ধিয়াবোৰ আদৰিব পৰাকৈ চহৰখন সজাই তুলিছোঁ। পাহৰি গৈছিলোঁ মোৰ প্ৰেম চহৰলৈ তোমাক স্বাগতম। তুমি পিছে অভিমান নকৰিবা, তুমি আহিবা বুলিয়ে মোৰ হৃদয় হ'ল বৰ ব্যস্ততা। প্ৰেয়সীৰ আজন্ম দুখৰ নদীখনৰ দুখবোৰ বুজি কুমীয়া গান চবলৈ আহিবা। একাপ চাহ আৰু অলপ ভাল পোৱা। আবেলিটো তোমাৰ প্ৰিয় নেকি? মোৰ কিন্তু বৰ প্ৰিয়। সোণোৱালী ৰ'দৰ হাঁহিবোৰ আকৃতিৰ এক সেন্দুৰীয়া যাত্ৰা। চাহকাপ ঠাণ্ডা হ'ব, খাই লোৱা। কথাবোৰ এনেকুৱাই লানি নিচিকা ভাল লগা সুৰৰ মাদকতা। তুমি বিহীনতা নিষ্ঠুৰ সময়ৰ মৌন যন্ত্ৰণী। তুমি আমনি পাইছা নেকি? কথাবোৰ মই অলপ বেছি কৈ কওঁ তোমাৰ সান্নিধ্যত। হেঙুলীয়া বেলিটো বৰ প্ৰিয়। তোমাৰ ভাল লগাবোৰৰ তালিকা এখন দিবা। মৌনতা সিপাৰৰ নদীখনৰ লগত মোকাবিলা কৰিম। প্ৰেয়সীৰ আজন্ম ভাল পাওঁ বুলি নকওঁ, মাথো প্ৰতিশ্ৰুতি দিম। হাঁহিৰে গুণগুণনি ভৰিম। প্ৰতিশ্ৰুতি মোৰ, হাঁহিটো তোমাৰ। সংগ্ৰাম মোৰ, সফলতা তোমাৰ। মাথো মোৰ চহৰৰ ৰাণী হোৱা। নাহৰৰ দেশৰ আবেলিটো তোমাৰ হ'ব। বিশ্বাসৰ নদীখনত ভাল পোৱাবোৰ উপভোগ কৰিবা। আকৌ এবাৰ মোৰ প্ৰেম চহৰলৈ তোমাক স্বাগতম। প্ৰেয়সী আজন্ম। ধন্যবাদ।